Hello everyone, welcome to Adda247 Northeast official channel. So guys, competition is very high. Competitive exam boli kole ami competition e eta assumption logabo paru aru hei competition or logot cup up koribole apunalukor babe moi loi ahisu eta app. Yes, Adda247 Northeast or ফালৰ পৰা মই আপোনালোকক এটা কথা এছিয়ৰ কৰিব পাৰো যে এই এপটোৱে আপোনালোকক বহুত হেল্প কৰিব সো আপোনালোকে জানেকি দেখিছে এপিএসসি এক্সাম আহিলে এই এক্সামত প্ৰিলিমছত আমি কি দেখা পালো যে কারেন্ট এফেয়ার্সে এটা বহুত ইম্পৰটেন্ট ৰোল প্লে কৰে আৰু লগতে আমি দেখিছো যে বিভিন্ন ধৰণৰ আমি এসারেশন বা বিভিন্ন ধৰণৰ আমি জুনবোৰ কোৱেশ্চন ষ্টেটমেণ্টৰ কোৱেশ্চন হেনেকো আহিছিল কিন্তু আমি প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন পেপাৰ ফলো কৰি আছিলোঁ মক টেষ্টবোৰত কি হয় আপ টু ডেট কোৱেশ্চনৰ পেটাৰ্ণবোৰ আহে সো তাৰ কাৰণে আপোনালোকে কি কৰিব পাৰিব আমাৰ এপটো ইউজ কৰিব পাৰিব লগতে আপোনালোকে ডাউট সুধিব পাৰিব ইয়াত সব এই আইকনটো এই আইকনটোত আপোনালোকে ক্লিক কৰিলে আপোনালোকে ডাউট সুধিব পাৰিব লেটছ সে মই আপোনালোকক দেখাই দিছো এনি এক্সাম আপোনালোকৰ যদি এক্সাম আছে সার্চ কৰি এন আপোনালোকে ডাউট সুধিব পাৰিব তাৰ পিছত চাও ইয়াতে আছে কারেন্ট এফেয়ার্স কারেন্ট এফেয়ার্সত আপোনালোকে ডেইলি কারেন্ট এফেয়ার্স পাব ডেইলি আপোনালোকে আপডেটেড কারেন্ট এফেয়ার্স পাব তলতো আছে চাও এইখিনি সো কারেন্ট এফেয়ার্সৰ কাৰণেও দিস ইজ দ্য বেষ্ট ইউ কেন সে এপ আমাৰ নর্থ ইষ্টৰ কাৰণে ডেইলি কুইজেস মই আপোনালোকক কৈছিলো যে উই নিড আপ টু ডেট কোৱেশ্যনছ আমাৰ পেটাৰ্ণটো কি লাগে আপ টু ডেট লাগে এণ্ড ফৰ ডেট ৰিজন ইউ কেন ইউজ দিছ ডেইলি কুইজ ইয়াত ৰিজনিং আছে ইংলিছ আছে জিঅ'গ্ৰাফী আছে আসাম ফৰেষ্ট ইউ পি এছ চি এণ্ড মেনি মোৰ চ' ইউ পি এছ চি পেটাৰ্ণৰো আপোনালোকে দিব পাৰিব চ' ডেট আপোনালোকে কি কৰিব পাৰিব এই পেটাৰ্ণটো ফ'ল' কৰি ধুনীয়াকৈ আপোনালোকে আপোনালোকৰ পি চি এছবোৰৰ কাৰণেও প্ৰিপেৰেশ্যন কৰিব পাৰিব ঠিক সেনেকৈ আমি যদি বেলেগ এটা হেৰিলৈ যাওঁ তেন্তে ইয়াত চাওক ভিডিঅ'জ জব এলাৰ্টছ এণ্ড এভৰিথিং গোটেইখিনি আছে আমাৰ ইয়াতে আৰু ইয়াত আমি মাই কণ্টেণ্ট বা বেলেগ বেলেগ যদি আমি চাওক ইয়াত মাই কণ্টেণ্টত গ'লে আমি এনেকৈ ডাউটছ সুধিব পাৰিম ডাউটছ আপোনালোকে কুৱেশ্যন সুধিব পাৰিব আপোনালোকে কুৱেশ্যন সুধিলে ইয়াত আনচাৰ আহি যাব এণ্ড সেনেকৈ আপোনালোকে এটা পকেট ফ্ৰেণ্ডলি এপ ইউজ কৰিব পাৰিব যোনটোৰ সহায়ত আপোনালোকে ধুনীয়াকৈ গোটেইখিনিয়ে প্ৰিপেৰেশ্যন গোটেইখিনি এক্সামৰ প্ৰিপেৰেশ্যন কৰিব পাৰিব লগতে মাহাপেক যদি ওলাইছে মই মাহাপেকৰ কথাও কৈ দিছোঁ চাওক মাহাপেক এইটো মাহাপেক আপোনালোকৰ কাৰণে আমি লৈ আহিছোঁ ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব পাৰিব যেনেকৈ হৈছে ৰ'ব মই ডেছক্ৰিপশ্যনত দেখাই দিছোঁ এছ বি আই ক্লাৰ্কৰ কাৰণে আসাম টেট আসাম ফৰেষ্ট আসাম পুলিচ আসাম এছ এছ চি মিনছ আসামৰ ষ্টুডেণ্টৰ কাৰণে এছ এছ চি এ ডি আৰ ই আৰু আপোনালোকৰ এ পি ডি চি এল চ' দিছ ইজ মাহাপেক ঠিক আছে এই গোটেই কণ্টেণ্টখিনি আপোনালোকে ৰেলেভেণ্ট কণ্টেণ্টখিনি পাব আৰু ইয়াতে চাওক আপোনালোকে গোটেই নতুন পেটাৰ্ণ ইউজ কৰি নিউ পেটাৰ্ণ একদম লেটেষ্ট পেটাৰ্ণৰ পৰা আমি পঢ়াই আছোঁ চ' এইখিনি আমাৰ গোটেইখিনি কোৰ্চেছ হয় যদি মই কোৰ্চেছ ষ্ট্ৰাকচাৰ কৈ দিওঁ তেন্তে এইটো ফ'কাছ কৰা হৈছে ফাণ্ডামেণ্টেল টু এক্সাম লেভেল প্ৰিপেৰেশ্যন আৰু য'ত আমি আপোনালোকক লাইভ প্লাছ ৰেকৰ্ডেড ক্লাছেছখিনি দিম চ' য়েছ গোটেইখিনি ডেছক্ৰিপশ্যনতে পাই যাব আৰু এইটো চাবলৈ হ'লে আপোনালোকে ইউ নিড টু ডাউনলোড Adda247 এপ চ' য়েছ ডু ডাউনলোড দ্য এপ এণ্ড এনজয় এনজয় ইয়াৰ প্ৰিপেৰেশ্যন এণ্ড ইয়াতে চাওক মই আৰু এটা কথা কৈ দিওঁ যদি আপোনালোকে মাহাপেক ল'ব বিচাৰে Y509 ইজ মাই কোড এই কোডটো ইউজ কৰি আপোনালোকে ডিছকাউণ্ট পাব আৰু আপোনালোকে ধুনীয়াকৈ এভেইল কৰিব পাৰিব এই গোটেই কোৰ্চটো ঠিক আছে 659 মিনছ 660 আপোনালোকে এটা ডিছকাউণ্ট পাব অল ৰাইট চ' দিছ ইজ দ্য ইনফৰমেশ্যন ফৰ ইউ গাইজ ইফ ইউ লাইক দ্য ইনফৰমেশ্যন হিট দ্য লাইক বাটন এণ্ড শ্বেয়াৰ উইথ ইয়াৰ ফ্ৰেণ্ডছ